গতিছে আৰু কালি দিনৰ ভাগতে ঘটনাটো সংঘটিত হৈছিল আৰু আসলে গোটেই কথাখিনি অকণমান ফ্লেশবেকত যাব লাগিব কাৰণ কিহৰ কাৰণে সুদেমবোৰ এই যিটো ক্লাব আছে জুপিটাৰ ক্লাবৰ সদস্যসকলৰ কিয় কালি দিনটো তেওঁলোকৰ মাজত মারপিট হবলগীয়া হল তাৰ আৰু কিছু কথা আছে এই যিগৰাকী মহিলাৰ নাম ইতিমধ্যে উল্লেখ কৰা হৈছে যিগৰাকী মহিলা বিধৱা এগৰাকী মহিলা আৰতী বাস্পৰ নামৰ যিগৰাকী মহিলা সেই মহিলাগৰাকীয়ে এই যি এই যিটো স্থান আছে এই স্থানত মাটি ক্ৰয় কৰিছিল সেই স্থানতে আদিমগিৰি যিটো মিঠা অঞ্চল আছে সেই মিঠা অঞ্চলত মাটি ক্ৰয় কৰিছিলে পাছতে কৰ্মসূত্ৰে বাহিৰত আছিলে এইগৰাকী মহিলা কিন্তু এই মহিলাগৰাকীৰ যিখিনি বলপূৰ্বকভাৱে এই যিগৰাকী সুদেম্বৰৰ সৈতে আৰু কেইবাগৰাকী ব্যক্তিৰ নাম ইতিমধ্যে উল্লেখ কৰা হৈছে তেওঁলোকে এটা অভিযোগ উত্থাপন কৰিছে যে শেওলা বড়ো নামৰ এগৰাকী ভূ মাফিয়া বা এগৰাকী দালালৰ নাম উল্লেখিত হৈছে আৰু এই দালালগৰাকীৰ চ নেতৃত্বতে গোটেই আদিমগিৰি পাহাৰৰ যিসমূহ ভূমি আছে ভূমি দখল কৰাৰ এটা প্ৰায়ে অভিযোগ উত্থাপন হৈছে সুমিত বড়ো এগৰাকী ব্যক্তিৰ নাম উচ্চাৰণ হৈছে আৰু কালি নিশাৰ ভাগতে যিকেইগৰাকী লোকক জালুকবাৰী আৰক্ষীয়ে তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে এগৰাকী ৰণেশ্বৰ বসুমতাৰী নামৰ এগৰাকী ব্যক্তিৰ নাম কৈছে আৰু ৰণেশ্বৰ বসুমতাৰীৰ নেতৃত্বতে এই যিটো তেওঁলোকে দালাল বুলি এটা অভিযোগ উত্থাপন কৰিছে তেওঁলোকে বিভিন্ন স্থানত মাটি তেওঁলোকে এই ধৰণে বেদখল তেওঁলোকে কৰে আৰু বেদখল কৰি পুনৰ তেওঁলোকে সেই মাটিসমূহ বিক্ৰী কৰে এই কথা গোটেই ঘটনাটো এইকাৰণে মহিলা এই মহিলাগৰাকীয়ে মাটি সেই স্বামী নোহোৱা মহিলাগৰাকীয়ে যেতিয়া মাটি ক্ৰয় কৰিলে তাৰ পাছত মাটিখিনি এই যিগৰাকী সুদেম বড়ো বা এই আন কেইগৰাকী শেওলা বড়োৰ সৈতে লগ লাগি সেই মাটিখিনি কব্জা কৰিলে আৰু তাৰ পাছতে উপায়ন্তৰ হৈ এই মহিলাগৰাকীয়ে যিটো তাৰ যিটো ক্লাব সেই ক্লাবৰ ওচৰলৈ গৈ আচলতে কাকতি মিনতি কৰিলে যে তেওঁলোকৰ মাটিখিনি ঘূৰাই দিব লাগে আৰু তেওঁলোকে এটা মীমাংসা এটা কৰি দিব লাগে আৰু সেই মীমাংসা কৰাৰ বাবে ক্লাবৰ ওচৰলৈ গৈ কালি দিনৰ ভাগতে সেই ক্লাবৰ যিসকল সদস্য আছে ক্লাবৰ সদস্যসকলে এই সুদেম্বৰৰ সৈতে আন যিকেইগৰাকী ব্যক্তি আছে তেওঁলোকৰ সৈতে এক প্ৰকাৰ তেওঁলোকে এটা আলোচনাত মিলিত হ'ব লগা হৈছিল যে মহিলাখিনি কেনেকৈ মাটিখিনি পুনৰ দিব পাৰে কিন্তু ইতিমধ্যে এটা অভিযোগ উত্থাপন হৈছে যে শেওলা বড়ো বা সুমিত বড়ো ৰণেশ্বৰ বসুমতাৰী সুদেম বড়ো তেওঁলোকৰ যিটো দল আছে সেই দলটোৱে কালি দিনৰ ভাগতে তেওঁলোকে যাঠি জোং তেওঁলোকে লৈ এক প্ৰকাৰ ভয় ভাবুকি দিছিল যে তেওঁলোকক যাতে কোনো ধৰণৰ তেওঁলোকক সেই স্থানত আহি কোনো যদি তেওঁলোকক আমনি নকৰে বা তাত যদি তেওঁলোকৰ সৈতে কিবা আলোচনা কৰিবলৈ আহে তেতিয়াহ'লে তেওঁলোকক আক্ৰমণ কৰা হ'ব এই ধৰণৰ ভয় ভাবুকি দিয়া হৈছিল তাৰ পাছতে এই যিটো জুপিটাৰ ক্লাব আছে জুপিটাৰ ক্লাবৰ চাৰিগৰাকী সদস্যই তাত গৈছিল তাত গৈ তেওঁলোকক মাতি আনিব কৈছিল যে এখন সভা হ'ব আপোনালোকে গোটেই কথাখিনি পাতিব লাগিব কিন্তু তেওঁলোককো ভয় ভাবুকি দেখুৱাই দা যাঠি দেখুৱাই তেওঁলোকক ভয় ভাবুকি দেখুৱাই তাৰ পৰা পঠাইছিল পৰৱৰ্তী সময়ত যেতিয়া আন কেইগৰাকীমান যুৱক তাত গৈছিল তাৰ পাছতে তেওঁলোকে মাৰধৰ আৰম্ভ কৰে আৰু তাৰ পাছত যিসমূহ স্থানীয় লোক আছিল সেই স্থানীয় লোকৰ সৈতে এই যিগৰাকী সুদেম বড়োৰ সৈতে যিটো দল আছিল তেওঁলোকে পূৰ্বৰ পৰাই যিটো প্ৰস্তুত হৈ আছিল এখন কাজিয়াত লিপ্ত হোৱাৰ বাবে এখন কাজিয়া তেওঁলোকৰ মাজত হৈছিল আৰু এই কাজিয়াৰ পাছতে ৰাজহুৱাভাৱে যিটো এখন কাজিয়া হৈছিল তাৰ পাছত কি যুৱক সুদেম বড়ো নামৰ যুৱকজনী আচলতে আঘাত পাইছিল বিভিন্ন স্থানত আঘাত পাইছিল আৰু লগে লগে জি এম চি এইচলৈ লৈ যোৱা হৈছিল কিন্তু জি এম চি এইচত লৈ যোৱাৰ পাছতে নিশাৰ ভাগতে খবৰ আহিছে যে যুৱকগৰাকীৰ মৃত্যু হৈছে বিজয় এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত মুঠৰ ওপৰত এই ঘটনাৰ পাছতে এই ঘটনা এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে আৰু তদন্ত প্ৰক্ৰিয়া আৰক্ষীয়ে ক্ষীপ্ৰগতিৰে আগবঢ়াই নিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।